বাক্সার ভারত ভুটান সীমান্তত বনভোজকারী দলৰ ভিৰ, ভুটান পাহাৰৰ নৈসৰ্গিক পৰিৱেশত আত্মহাৰা হৈ পৰিছে সকলো। ডিচেম্বৰ মানেই যেন বনভোজ খোৱাৰ বতৰ, শীতৰ সেমেকা বতৰত লগে ভাগে এসাঁজ খোৱাৰ বতৰ। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ বনভোজস্থলীসমূহতো বৃদ্ধি পাইছে বনভোজকাৰী দলৰ সংখ্যা। ভাৰত ভূটান সীমান্তৰ দাৰা গাঁৱতো বনভোজকাৰী দলৰ আগমন ঘটিছে। ভূটান পাহাৰৰ নৈসৰ্গিক পৰিৱেশৰ মাজত লগে ভাগে পৰিয়াল আত্মীয় কুটুম্বৰ সৈতে সময় কটোৱাৰ বাবে ইতিমধ্যে ৰাজ্যৰ ভিন্ন স্থানৰ পৰা উপস্থিত হৈছে বনভোজকাৰী দল। ভূটান পাহাৰৰ সেউজ পৰিৱেশ, দিৰিং নদীৰ কুলুকুলু শব্দ, বিশাল শিলৰ মাজত সকলো যেন আত্মহাৰা হৈ পৰিছে, নাচি বাগি আনন্দত মতলীয়া সকলো। জিলাখনৰ ভাৰত ভূটান সীমান্তত গঢ় লৈ উঠা দাৰাগাঁও বনভোজস্থলীত বনভোজকাৰীসকলৰ মনোৰঞ্জনৰ বাবে আছে বিশেষ ব্যৱস্থা। জিপ লাইন, আৰ্চাৰীকে ধৰি বিভিন্ন ব্যৱস্থা কৰিছে কেন্দ্ৰী এডভেঞ্চাৰ ক্লাবে। আনহাতে বনভোজস্থলীসমূহত গঢ়ি উঠা দোকানসমূহতো বিভিন্ন জনজাতীয় খাদ্য সামগ্ৰী উপলব্ধ হৈছে। মঙলদৈ পৌৰসভাৰ পৰা পিকনিক ওলাইছোঁ। আমাৰ এতিয়া মঙলদৈ পৌৰসভাৰ সন্মানীয় সভানেত্ৰী আছে নিৰ্মালী দেৱী শৰ্মা, মই উপসভাপতি মঙলদৈ পৌৰসভাৰ কৃষ্ণচন্দ্ৰ দাস, তেওঁলোক আমাৰ খণ্ড আয়ুক্ত 10 নম্বৰৰ কল্পনা চহৰীয়া, 9 নম্বৰ গিৰিজা নাথ আৰু আপোনাৰ 7 নম্বৰৰ প্ৰণামাই দাস। তাৰ লগতে আমাৰ অন্যান্য খণ্ড আয়ুক্ত, আমাৰ কাৰ্যবাহী বিষয়া, আমাৰ মঙলদৈ পৌৰসভাৰ সকলো কৰ্মচাৰীবৃন্দ আজি আহিছে। তেওঁলোকে নথৈ আনন্দ হৈছে, এক প্ৰাকৃতিক মনোৰম দৃশ্য, এক নান্দনি শোভা এই অঞ্চলত আমি আগতে গম পোৱা নাছিলোঁ, আজি প্ৰথম আহিছোঁ। আশা ৰাখিছোঁ এই বৌলন কৰ্তৃপক্ষই এই বিষয়ত তেওঁলোকে আৰু অধিক মনোনিৱেশ কৰিব আৰু ইয়াৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰিলে এই অঞ্চলৰ আৰু অধিক আৰু দৰ্শনাৰ্থী আহিব বুলি আমি আশা ৰাখিছোঁ আৰু এইটো অঞ্চলৰ উত্তৰোত্তৰ কামনা বিচাৰিছোঁ। ৰাজ্য বাহিৰলৈ যায় মানে আচলতে তেওঁলোকে নাজানে যে অসমখন আচলতে প্ৰাকৃতিকভাৱে ভাৰতৰ ভিতৰত প্ৰাকৃতিক সৌন্দৰ্যত অতি চহক। ইয়াত আমাৰ বিশেষকৈ বিজেপি অঞ্চলত যিসমূহ আমাৰ বিভিন্ন বনভোজস্থলী আছে সেইসমূহ আধুনিকীকৰণ কৰিলে বাহিৰলৈ যিসমূহ অসমৰ দৰ্শনাৰ্থী যাই আছে আমি আশা ৰাখিছোঁ তেখেতসকলে ইয়াৰ প্ৰচাৰ তেওঁলোকে নাজানে যে আচলতে ইমান ধুনীয়া ধুনীয়া মনোৰম ঠাই অসমৰ বুকুতে আছে। তেওঁলোকে আচলতে এই বিষয়ে জ্ঞাত নহয়। এই বিষয়ত মই অসম চৰকাৰ তথা বৌলন কৰ্তৃপক্ষক আহ্বান জনাম যে তেখেতসকলে এই বিভিন্ন মনোৰম দৃশ্যৰ ক্ষেত্ৰত এটা তেওঁলোকে যাতে বিভিন্ন ধৰণে প্ৰচাৰ চলায়, তাৰ প্ৰচাৰ চলালেহে মানুহে গম পাব। তেতিয়া আমিও প্ৰথম গম পাইছোঁ আৰু প্ৰথমবাৰে আমি আহি অতি ভাল লাগিছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 3।